নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ বইল মাছৰ এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। খাবলৈ বহুত ভাল লাগিলে। মই কেৰাহীখনতে পানী লৈছোঁ, এইখিনিতে মই বইল কৰি লওঁ। পানীখিনি বইল হোৱালৈকে মই বাকীখিনি বস্তু কাটি লওঁ। এতিয়া বাতি এটাতে মই পিঁয়াজ কাটি লৈছোঁ, লগতে নহৰু আদা গুচাই ল'লোঁ। এইখিনিতে মই খুন্দনাতে খুন্দি আনিমগৈ। আৰু এটা আলু কাটি লৈছোঁ, লগতে বিলাহী কাটি লৈছোঁ। এয়া পানীখিনি বইল হৈ গ'ল। ইয়াতে মই কাটি থোৱা পিঁয়াজখিনি ঢালি লৈছোঁ, লগতে কাটি থোৱা আলুখিনিও দি লৈছোঁ। আলুখিনি দিয়াৰ পাছতে মই খুন্দনাত খুন্দি থোৱা নহৰু আদাখিনি দি লৈছোঁ। মই এতিয়া কাটি থোৱা বিলাহীখিনি দি লৈছোঁ, লগতে জলকীয়া দুটাও দি লৈছোঁ। এতিয়া মই ইয়াতে সোৱাদ অনুযায়ী নিমখ অকণমান দি লৈছোঁ। এতিয়া মই এইখিনি উতলিবলৈ দিম অকণমান দেৰি। আৰু এয়া মাছখিনি ধুই মেলি বাতিটোতে থৈ ল'লোঁ। আৰু এইখিনি অকণমান দেৰি উতলাৰ পাছত মই ইয়াতে মাছখিনি দি লৈছোঁ। মাছখিনি দিয়াৰ পাছত আৰু অকণমান দেৰি উতলিবলৈ দিম। আৰু এইখিনি চাওকচোন, অকণমান দেৰি উতলাৰ পাছতে মই ইয়াতে ধনিয়া অকণমান দি লৈছোঁ। এইখিনি মোৰ হৈ গৈছে। আৰু এয়া হৈ গ'ল বইল মাছৰ তৰকাৰীখন। এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ বাই বাই। ওপৰতে মই ধনিয়া অকণমানো দি লৈছোঁ আকৌ।